কবিতার হিরণ আমার মাথো দুদিনতে কবি আৰু আবৃতিকাৰ সৈয়দ মেহবুব দেৱান দুদিনতে বহু কথা হৈ গ'ল বুকুৱে বুকুৱে শিপাই গ'ল মৰমৰ শিপা আৰু এদিন ঢলিত পঞ্জাব সকলো চকুৱে চকুৱে বুকুৱে বুকুৱে কিমান যে কথা নিৰৱতাত আৰু এদিন হয়তো সময়ে কবৰ দিব সকলো অতীতৰ বুকুত আৰু এদিন হয়তো স্মৃতিৰ গজালিবোৰ গজি উঠিব বেচ বেছি আদি বুকুৰ মাজত জানি ধৰিব কোমল কলিজাত সেউজীয়া দুবৰীৰ চাক আৰু কাইটীয়া কেকটাছৰ শিপাই এনেকৈয়ে বহুদিন মৰিব আৰু গজিব কেঁচা কলিজা সঘনে সংগোপনে দুদিনতে বহু কথা হৈ গ'ল শীত আৰু বসন্ত শৰৎ আৰু হেমন্ত ওঠৰ লাহিয়েও কেতিয়াবা কথা কয় নিৰ্বাকতাৰ শব্দ কেতিয়াবা বহু দূৰৰ পৰা শুনি অব্যক্ততাৰ উপমুকনিও কেতিয়াবা পিৰামিডৰ দৰে ওখ হয় দুদিনতে বহু কথা হৈ গ'ল উঠে উঠে বাগৰিল বৰষুণৰ কথা বুকুৱে বুকুৱে সেউজীয়া পথাৰ ডাঙৰি গোটোৱা কিংবা লেচেৰি বুতলা কৰ্কট ৰোগৰ দৰে দুদিনতে বাঢ়িল কলিজাত কিহবাৰ দুদিনতে বহু কথা হৈ গ'ল বহু কথা মাথো দুদিনতে আৰু এদিন যেতিয়া প্ৰথম ইয়ালৈ আহোঁ তোমাৰ ভৰিৰ খোজে কৈছে আভিজাত্যই মানুহক অন্ধ কৰাৰ কথা আৰু মই কৈছিলোঁ দৰিদ্ৰতা নামৰ এটা অন্ধকাৰ গুহাৰ কথা য'ত নিৰ্মমভাৱে সংঘটিত হয় মানুহৰ ইচ্ছা আৰু অধিকাৰৰ বিৰুদ্ধে এই কবিতাটি 2002 চনত গুৱাহাটীৰ পৰা প্ৰকাশিত মাহেকীয়া আলোচনী শ্ৰীময়ীত প্ৰকাশিত